RSBI তথা রাজেন্দ্র সিং ভুম্বা ইনফ্রা আর NHIDCLক রঙা চকু বঙ্গাইগাঁও জেলা প্রশাসনের 17 নং রাষ্ট্র ঘাইপথত যুগীঘোপার কাবাইতারিত কিয় ভাগি গল নির্মীয়মান দলঙর আর ওয়াল কিয় ভূ গর্ভল বহি গল 636 কোটি টাকা ব্যয়রে নির্মাণরত অবস্থা থাকা পথচোয়া কেন্দ্রীয় পথ নির্মাণকারী সংস্থা NHIDCLৰ এই প্রশ্নের উত্তর বিচারিছে উত্তর শালমারার অতিরিক্ত আয়ুক্ত মানস শইকীয়াই সন্তুষ্টিজনক উত্তর নহা পর্যন্ত ঠিকাদারী প্রতিষ্ঠান RSBI কাম বন্ধ রখার নির্দেশ প্রশাসনের কারণ রাজ্যের পথ পরিবহনের অন্যতম আয়ুপরেখা স্বরূপ 17 নং রাষ্ট্র ঘাইপথের নির্মাণক লই কোনো ধরনের আপোষ করব খোঁজা নাই জেলা প্রশাসনে আমি প্রথমতে NHIDCLৰ জিএম NHIDCLৰ আমি এক্সপ্লেনেশ্যন কল করলো মানে বস্তুটা হয়েছে কি NHIDCLৰ অফিসিয়াল এক্সপ্লেনেশ্যনটা হল কি তাতে মানে মাটির কিবা সেটেলমেন্ট হয়েছে সয়েল টেস্টিং এইবিলাক করেছিল না করা নাছিল করা আসিল নাছিল তো সেটা NHIDCLে গম পাব টেকনিক্যাল সুপারভাইজরি টিম মানে এজেন্সি তেওঁলোকে হয় কি হয়েছিল প্রবলেমটো এইটো অকল আমাক দিয়াটোৱে নহয় বরং রাস্তাটোৰ ইম্প্রুভমেন্টৰ কারণে বা যেটো ভাঙি গৈছে সেইখিনি ওভারকাম করবলে তার লগতে আমি এটাও কৈছো যে তেনেকুৱা যদি এই লেংথটোত আৰু তো পিটনি জায়গা তেনেকুৱা আছে যদি এতিয়াও তেওঁলোকৰ কিবা সন্দেহ আছে কোনোবা জায়গাত তেনেকুৱা হোৱা সেইটো একেলগে তেওঁলোকে ইনস্পেকশ্যন কৰিবলৈ দিয়া হৈছে আমাৰ লাইফলাইন ষ্টেটৰ হ'বলৈ গৈ আছে গতিকে সেইখিনিত আৰু তেনেকুৱা ল' কোৱালিটি কাম কৰি থৈ দিলে তোৰ নহ'ব এনেই নিৰ্দিষ্ট টাইম নাই যে আজিৰ ভিতৰতে বা কালিৰ ভিতৰতে ইনভেষ্টিগেশ্যনটো হ'লে আমাক জনাব দিবলৈ দিছোঁ মানে যেতিয়ালৈকে ইনভেষ্টিগেশ্যন হয় তেতিয়ালৈকে কাম বন্ধ থাকিব হ'বতো নালাগে কাৰণ প্ৰচেছটোতো সেইটোৱে প্ৰথমতে বেমাৰটো কি জানিলেহে আপুনি কাম আৰম্ভ কৰিব ৰিপেয়াৰিঙৰ উল্লেখ্য ৰাজেন্দ্ৰ সিং ভুম্বা ইনফ্ৰা চমুকৈ RSBI নামৰ ৰাজস্থানী ঠিকাদাৰী প্ৰতিষ্ঠানটোৱে 2021 চনৰ পৰা তুলুনীয়া বঙাইগাঁও সংযোগী প্ৰায় 19 কিলোমিটাৰ পথ নিৰ্মাণৰ দায়িত্বত আছিল RSBIৰ বিৰুদ্ধে অভিযোগ আছে NHIDCLক পকেটত ৰাখি অতি নিম্নমানৰ কাম কৰাৰ অভিযোগ আছে দিল্লীৰে ভিটিং থকা বুলি দাবী কৰি ময়মতালিৰে আৰু পালমৰা কাম কৰি নিৰ্বিঘ্নে অসম এৰি যোৱাৰ পৰিকল্পনা কৰিছিল RSBIয়ে আনকি নিৰ্মীয়মান পথছোৱাত সংঘটিত ভয়াৱহ অথন্তৰৰ পাছতো NHIDCLৰ বিষয়াৰ আশীৰ্বাদত অঘটনস্থলীত পুনৰ মাটি ভৰাই তথাটো একোৱে সকলো গাপ দিয়াৰো চেষ্টা কৰিছিল RSBIয়ে কিন্তু উত্তৰ শালমৰাৰ প্ৰশাসনৰ হস্তক্ষেপত পূৰণ নহ'ল RSBIৰ কুকাৰ্য যিহেতু খহি গৈছে বা কিনাৰৰ আৰি ৱালবিলাক যিবিলাক থাকে সেই আৰি ৱালবিলাক অলপ ভাঙি পৰিছিলে তো তেওঁলোকে সেইটো ভাঙি নপৰিবলৈ মাটি ফিল আপ কৰিবলৈ আৰম্ভ কৰিছিলে বৰ্তমান সেইখিনি ষ্টপ কৰিবলৈ দিয়া হৈছে NHIDCLক কৈ পেলাই যে কণ্ট্ৰেক্টৰ সেইখিনি কাৰণ এতিয়া ইমিডিয়েটলি মাটি পেলোৱা দৰকাৰ নাই প্ৰথমতে ইনস্পেকশ্যন কৰিব দিয়া হৈছে তেওঁলোকক ইনভেষ্টিগেট কৰিব দিয়া হৈছে যে কি কাৰণে বস্তুটো হ'ল বা কিমান তললৈকে প্ৰব্লেমটো আছে কিন্তু ইমানৰ পাছতো NHIDCL নামৰ বিয়াগুম কেন্দ্ৰীয় চৰকাৰৰ সংস্থাটোৰ বঙাইগাঁও সংমণ্ডলৰ বিষয়াসকল নিৰ্বিকাৰ কেৱল লুটি পুতি খাবলৈ অসমত বাহৰ পাতি থকা বিষয়াসকল মৌন RSBIৰ অপকৰ্ম বা কাবাইতাৰীৰ অঘটন সম্পৰ্কে RSBIৰ আঙুলিৰ থাৰত নাছে নেকি NHIDCL কিয় RSBIৰ নিম্নমানৰ কামৰ নমুনা দেখিও মৌনতা অৱলম্বন কৰিছে NHIDCLে পিছে জিলা প্ৰশাসনে সমগ্ৰ ঘটনাৰ তদন্ত ঘোষণা কৰিছে আৰু যেতিয়ালৈকে তদন্ত নহয় তেতিয়ালৈকে কাম বন্ধ ৰাখিবলৈ নিৰ্দেশ দিছে জিলা প্ৰশাসনে বঙাইগাঁৱৰ পৰা কুলেন্দ্ৰ শইকীয়াৰ সহযোগত ব্যুৰ' ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত